জানো পায় এখন কি হইছে আমি তো রেডি আছিলু বিয়াখন তো দিবই খুইছিলু দুইজনে মাকে হে খেলি মেলি কইলে এটা ধরক বাকক তার মানে তো পবন কুকুর বুলি কলি তেতেইকা মই হেজনা কুকুর বুলি কবলৈ মোৰ 14 গুষ্টিৰ 32 টা দাঁত গজিব লাগিব কি খবৰ পালি যে হেতু মুক নকলি আৰু কিবা হে সালা বাবু কৈ আছিল যে হেতু কোন সালা বাবু ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত